এক ভয়াবহ যাতায়াতৰ দৃশ্য। বৈদ্যুতিক তাৰৰ ওপৰেৰে মৰাণকো শৰণ দি যাত্ৰা কৰিছে এইসকল লোকে। বঙাইগাঁও মানিকপুৰৰ জমদহাৰ এই দৃশ্য। কাল ৰূপ ধাৰণ কৰা বাঢ়নী পানীয়ে বাঁহৰ দলংখনো উটুৱাই নিলে, যাৰ বাবে বৈদ্যুতিক তাৰৰ ওপৰেৰে যাত্ৰা কৰিছে বন্যাৰ্তই। ইফালে কামপুৰৰ বান পৰিস্থিতি আজিও অপৰিৱৰ্তিত। কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পানী এৰি দিয়াৰ ফলত কামপুৰ ৰাজচক্ৰৰ অন্তৰ্গত পুঠিমাৰী, বন্দুৰাকে ধৰি বহু গাঁও পানীৰ তলত। কপিলী আৰু বৰাপানী নদীৰ বাঢ়নী পানীয়ে সপোন ভাঙিলে হাজাৰ হাজাৰ কৃষকৰ। হঠাৎ অহা পানীৰ বাবে বড়ো ধান কাটিবলৈ সক্ষম নহ'ল কৃষক। ফলত পানীৰ মাজতে গজালি মেলিছে ধান। এবুকু পানীত নামি দুৰ্ভগীয়া কৃষকে দেখুৱালে দুৰ্দশাৰ কৰুণ ছবি। পুঠিমাৰী অঞ্চলৰ কমিলা পঞ্চায়তত প্ৰায় লাখ লাখ বিঘা খেতি নষ্ট হৈছে। আজিলৈকে আমাৰ পঞ্চায়ত প্ৰতিনিধি হওক, ৰহা সমষ্টিৰ আমাৰ MLA হওক আহি কোনো বুজ লোৱা নাই। আমাৰ অঞ্চলৰ খেতিয়কবিলাক যে কেনেকৈ এই বছৰটো ল'ৰা ছোৱালী লৈ পোহপাল দি চলিব, কোনো চৰকাৰৰ তৰফৰ পৰা আজিলৈকে কোনো যোগাযোগ নাই। ৩-৪ দিন ধৰি বানত ককবকাই থকাৰ পিছতো প্ৰশাসন অথবা জনপ্ৰতিনিধিৰ খবৰ ল'বলৈ আহৰি নাই বানাক্ৰান্তৰ। ফলত হাহাকাৰ পৰিৱেশ বিৰাজ কৰিছে কামপুৰৰ পুঠিমাৰী, বন্দুৰাকে আদি কৰি বিভিন্ন গাঁও। ইফালে কামপুৰৰ বৰকলাত এক শোকাবহ ঘটনা সংঘটিত হৈছে। হাৰিয়া নদীত গা ধুবলৈ গৈ বাঢ়নী পানীত উটি গ'ল এজন যুৱক। শ্মশানত মৃতকক সৎকাৰ কৰি গা ধুবলৈ নামিছিল হাৰিয়া নদীত। এই ঘটনাৰ পাছতে শোকৰ ছাঁ পৰিছে অঞ্চলটোত। বঙাইগাঁও আৰু কামপুৰৰ পৰা ব্যুৰ' ৰিপৰ্ট, নেশ্যন টক্স 24।